নমস্কাৰ বন্ধুসকল, ৰুমনি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনালো। নমস্কাৰ বন্ধুসকল, কেনে আছে? ভালে আছে নিশ্চয়। আজি বহুত দিনৰ মূৰত ৰ'দটো ওলাইছে, বহুত ৰ'দ দিছে, বহুত গৰম, ওলাব নোৱাৰি আছে। বৰ্তমান মই গৈ আছোঁ আমাৰ গাঁৱতে, এটা জল জীৱন মিছন ৱাটাৰ চাপ্লাই কাম চলি আছে। তাকে কামটো কেনেকুৱানো হৈছে বা কেনেকৈ আগবাঢ়িছে তাকে অকণমান চাওঁ বুলি ওলাই আহিলোঁ। তাকে ওলাই আহি দেখিছোঁ ৰ'দটো বহুত চাৰ, সেইকাৰণে ছাতি এটা লগত লৈ আহিছোঁ। ব'লকচোন চাওঁগৈ কেনেকুৱা হৈছে কামবিলাক। প্ৰতি অৱস্থা অতি শোচনীয়। নাজিৰা মস্তি বিধায়ক মহোদয়ে যাতে অতি সোনকালে কিবা এটা ব্যৱস্থা কৰি দিয়ে যায়। আহি উপস্থিত হৈছেহি ৱাটাৰ চাপ্লাই, এনেদৰে কাম কৰি আছে, আৰম্ভ কৰি আছে। ব'লকচোন সোমাই যাওঁ, কেনেদৰে কাম কৰিছে চাওঁ এবাৰ। এয়া বৰ্তমান টেংকিটো কাম কৰি পেলাই ওপৰত ঘৰটো ইটা কাটিছে। এয়া চাওক, কাম কৰি আছে, সম্পূৰ্ণ হোৱা নাই, আৰম্ভ কৰি আছে। বতৰৰ কাৰণে বহুত কাম ৰৈ গৈছে। আৰু পিছফালে আপোনাৰ এয়া টেংকিটো কাম, মানে যিটো ফিল্টাৰটো কাম কৰি আছে, এয়া চাওক, ফিল্টাৰটো কাম বৰ্তমান কৰি আছে। যিটো বতৰ অৱস্থা বেয়া কাৰণে কামবোৰ ৰৈ ৰৈ কৰিবলগীয়া আছে, বহুত বোকা হৈ গৈছে। কামটো যাতে সোনকালে হৈ উঠক তাৰে আশা কৰিম, আৰু যাতে মানুহে ভালদৰে পানী খাব পাৰে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব, বেল আইকনটো দবাই দিব। ধন্যবাদ।